এভরিওয়ান, আসসালামু আলাইকুম, নমস্কার আপনালোক সকলকে। মোৰ চ্যানেল সামিমস ওয়ার্ল্ড ৰ নতুন নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল, আল্লাহ কৰণ মোৰো ভালেই। আৰু আজি আমাৰ ঘৰলৈ আলহী আহিছে আৰু ব্লগটো এতিয়া আৰম্ভ কৰি দিলোঁ। এতিয়া 12:20 বাজিছে আৰু কোন আলহী আহিছে সেইটো বাৰু আপোনালোকক পিছত জনাম। ব্লগটো আৰম্ভ কৰি দিলোঁ, একেবাৰে শেষলৈকে চাব দেই। আৰু এতিয়া ধুনীয়াকৈ গা চা ধুই মেলি ৰেডি হৈ গ'লোঁ, তললৈ যাওঁ এতিয়া আৰু আলহীক দেখাওঁ দেই আপোনালোকক। ব'লক এতিয়া এইফালে আলহীৰ কাৰণে আম্মা আৰু এলিছে মিলি নাস্তাৰ কাৰণে এতিয়া এইসব ৰেডি কৰি আছে। আৰু নাস্তাত এইফালে বনাব লৈছে নাৰিকলৰ পিঠা, তাৰপিছত খেজুৰি। আপোনালোকৰ সেইফালে কি বুলি কয়? আমাৰ এইফালে খেজুৰি বুলিয়েই কয়। আৰু সেইদিনাখন একদম ঈদৰ নিচিনা লাগিছিলে, যেনেকৈ ঈদৰ আগদিনাখন আমাৰ নাস্তা বনোৱা হয় তেনেকুৱা নিচিনা ফিল হৈছিলে। আৰু সেইদিনাখন বহুতো বস্তু বনোৱা হৈছিলে, তাকে অলপ অলপকৈ দেখাই দিছোঁ আপোনালোকক। এইখিনি হৈছে নাৰিকলৰ সেই মিক্সাৰখিনি, মানে পিঠাৰ ভিতৰত যে থাকে, যিটো মানে ষ্টাফিঙত থাকে সেইখিনি। আৰু এইফালে এতিয়া চেৱৈও বনাই আছে, ঈদৰ পিছৰ পৰাই আলহী আহি আছে, সেইটো কাৰণে আম্মাই অলপ বেছিকৈয়ে নাস্তা বনাইছে। আৰু ঘৰৰ নাস্তা খায়ে প্ৰায়ভাগে ভাল পায় ন, কিনা মানে নাস্তাতকৈ ঘৰৰ নাস্তাটো খাবলৈ বেছি টেষ্টি হয়। আৰু এইফালে মই ভাবিলোঁ যে আলহীৰ কাৰণে তন্দুৰী চিকেনো বনাওঁ বুলি। প্ৰথমতে এইফালে ধুনীয়াকৈ মেৰিনেট কৰি থৈ দিলোঁ চিকেনখিনি, মানে হোল নাইট মেৰিনেট কৰি মেলি থৈ দিলোঁ। তাৰ নেক্সট ডেহে এতিয়া মই ফ্ৰাই কৰি লৈছোঁ। আৰু আপোনালোকে ভাবি আছে চাগে যে আলহী কোন হয়, সেইটো বাৰু আপোনালোকক জনাম কোন আলহী হয়। আৰু এইফালে এতিয়া তন্দুৰীখিনিৰ কাৰণে মানে চিকেনটো এতিয়া ফ্ৰাই কৰি আছোঁ। আৰু লগতে এইফালে এলিছে ডেজাৰ্টৰ কাৰণে এটা আৰবিয়ান ডিছ বনাইছে। আপোনালোকে চাগে প্ৰায়ভাগে এইটো ডিছ দেখিছেই চাগে, বহুত বেছি ভাইৰেল হৈ গৈছিলে আৰু খাবলৈ বহুত বেছি টেষ্টি হয়, মানে বনাবলৈও মানে ইজিয়ে হয়, ইমান বেছি ডিফিকাল্ট নহয়। কেতিয়াবা এদিন বাৰু আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম দেই। খাবলৈও বহুত বেছি টেষ্টি আছিলে। আৰু এইফালে এতিয়া কোফটাও ফ্ৰাই কৰি আছিলোঁ। অলমষ্ট গোটেইখিনি মানে কাম হৈয়ে গ'ল আৰু, বনোৱা মেলা। আৰু এইফালে এতিয়া আলহীখিনিক দেখাই দিছোঁ আপোনালোকক। আলহী হৈছে মানে এলিছৰ ফিয়ঞ্চেৰ ইনলজৰ মানুহ হয়, এলিছৰো মানে ঠিক ঠাক হৈ আছে, কথা বতৰা চলি আছে বাৰু। আপোনালোকক জনাম বাৰু কিবা হ'লে মানে। আৰু এইফালে ঈদ খাবলৈ আহিছে আংকাল আণ্টিহঁত। আৰু এইফালে গোটেইখিনি এতিয়া চাহ খাই আছে, যিমানখিনি পাৰোঁ অলপ অলপকৈ দেখাইছোঁ, কাৰণ সকলোৱে কমফৰ্টেবল ফিল নকৰে ন। পিছত বাৰু আপোনালোকক ভালকৈ দেখাম। আৰু এতিয়া ভাতৰ টাইম হৈ গ'ল, এইফালে এতিয়া ভাত খাবলৈ কাৰণে দিছোঁ। আৰু এনেকুৱা টাইমতে সেইদিনাখনে এটা ইঞ্চিডেণ্ট এটাও হৈ গ'ল, সেইটো বাৰু আপোনালোকক পিছত জনাম, মানে এইটো ব্লগতে জনাম বাৰু। প্ৰথমতে এইখিনি আপোনালোকক দেখাই দিছোঁ। এইফালে তেওঁলোকে যি যি নাস্তা আনিছিলে, নাস্তাখিনি এতিয়া খুলি আছিলোঁ আৰু ভাবিলোঁ লগতে আপোনালোককো অলপকৈ দেখাই দিওঁ বুলি। গোটেইখিনি এলিছৰ ফেভৰেট বস্তুৱে তেওঁলোকে আনিছিলে। আৰু এলিছে মানে মিঠা খাই খুব বেছি ভাল পায়, মিঠাই আৰু চকলেট। আপোনালোকে প্ৰায়ভাগে গম পায়ে চাগে, মই আগৰ ব্লগতো কওঁ, তাই মানে মিঠাই বহুত বেছি ফেভৰেট হয়। আৰু আপোনালোকক কৈছিলোঁ যে সেইদিনাখন এটা ইঞ্চিডেণ্টো হৈছিলে বুলি। মানে কি হ'ল, আলহী থকা অৱস্থাতে মোৰ আম্মা মানে ষ্টেপৰ পৰা পৰি ভৰিখন মানে অলপ ফ্ৰেকচাৰ টাইপ হৈ গ'ল। আমি ভবা নাছিলোঁ যে ইমান বেছি হৈ যাব বুলি। ভাল যে সেইদিনাখন আলহীখিনি মানে যোৱাৰ পিছতে আমাক হস্পিটেললৈ লৈ অহা হ'ল আৰু ডক্টৰে চালে। ডক্টৰে চোৱাৰ পিছত এতিয়া প্লাষ্টাৰ কৰাবলৈ কাৰণে দিলে, এইফালে এতিয়া প্লাষ্টাৰ কৰাবলৈ লৈ গৈছে। আৰু সঁচাকৈ মানুহৰ যে মানে ছাডেনলি কি যে হৈ যায় ন, একো মানে কোনোৱে ক'ব নোৱাৰি। আৰু সেইদিনাখন ভাল যে পেহী আছিলে আমাৰ ঘৰত, পেহী থকাৰ কাৰণে বহুতখিনি হেল্প হ'ল, পেহীয়ে আমাক বহুতখিনি হেল্প কৰি দিলে। সঁচাকৈ মানে আল্লাহক বহুত বেছি শুক্ৰিয়া যে ইমান বেছি ডাঙৰ একো নহ'লে। আৰু আপোনালোকেও মোৰ আম্মাৰ কাৰণে দোৱা কৰিব দেই। আৰু এইফালে আমাৰ খবৰ ল'বলৈ কাৰণে আমাৰ ঘৰৰ ওচৰৰ মানুহ আহিছিলে। আৰু কিছুমান ক্ষেত্ৰত গম পোৱা যায় যে বিপদৰ বন্ধুহে আচল বন্ধু, মানুহৰ বিপদ আহিলেহে গম পোৱা যায় যে কোনজন মানুহ আপোনাৰ বিপদৰ টাইমত আপোনাৰ লগত থাকিব।